3 মেলৈ চলিবলগীয়া লকডাউনৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে কিছু সংখ্যক স্বেচ্ছাসেৱী সংগঠনৰ সহযোগত গুৱাহাটী মহানগৰীৰ ফাঁচীবজাৰৰ ধৰমশালা আৰু নুনমাটিৰ ৰেড ক্ৰছ ৱে হাউচত প্ৰব্ৰজিত শ্ৰমিকৰ খাদ্য নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে 2টা শিবিৰ স্থাপন কৰিছে। এই শিবিৰত অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যৰ 80গৰাকীতকৈ অধিক শ্ৰমিকে আশ্ৰয় গ্ৰহণ কৰিছে। এই শ্ৰমিকসকললৈ প্ৰতিদিনে পুৱাৰ পৰা নিশালৈকে 3 সাজকৈ খাদ্য পৰিৱেশন কৰি থকাৰ লগতে তেওঁলোকলৈ 1খন ব্লেংকেটো যোগান ধৰা হৈছে। মেলৈ চলিবলগীয়া লকডাউনৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে কিছু সংখ্যক স্বেচ্ছাসেৱী সংগঠনৰ সহযোগত গুৱাহাটী মহানগৰীৰ ফাঁচীবজাৰৰ ধৰমশালা আৰু নুনমাটিৰ ৰেড ক্ৰছ ৱে হাউচত প্ৰব্ৰজিত শ্ৰমিকৰ খাদ্য নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে 2টা শিবিৰ স্থাপন কৰিছে। এই শিবিৰত অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যৰ 80গৰাকীতকৈও অধিক শ্ৰমিকে আশ্ৰয় গ্ৰহণ কৰিছে। এই শ্ৰমিকসকললৈ প্ৰতিদিনে পুৱাৰ পৰা নিশালৈকে 3 সাজকৈ খাদ্য পৰিৱেশন কৰি থকাৰ লগতে তেওঁলোকলৈ 1খন ব্লেংকেটো যোগান ধৰা হৈছে। এই যে কোভিড-19ৰ যি ধৰণৰ আক্ৰমণ হৈছে সমগ্ৰ দেশতে, গুৱাহাটী আমাৰ ইয়াতেও বহুত এনেকুৱা বহিৰাগত লেবাৰ আছে, তেওঁলোক ইয়াতে নিজৰ নিজৰ জেগাত গন্তব্য স্থানত যাব পৰা নাই, তেওঁলোকক সহায় দিবলৈ কিছু সঁহাৰি দিবলৈ অসম গভৰ্ণমেণ্টে ৰেড ক্ৰছ ছচাইটিৰ সহযোগত তেওঁলোকক ইয়াতে ছেটেলমেণ্ট দিছে। আচলতে মানে শ্বেল্টাৰৰ কাৰণে যিবিলাক কেয়াৰ আমি টেণ্ট আনি দিছোঁ, এইবিলাক ৰেড ক্ৰছৰ ফালৰ পৰা আনি দিছোঁ আমি টেণ্ট। তেওঁলোকক আমি হাইজিন কিট দিছোঁ আৰু কম্বল দিছোঁ, টাৱেল দিছোঁ, তাৰপিছত মানে আপোনাৰ কাঁহী গিলাছ এইবিলাক আমি প্ৰভাইড কৰিছোঁ। গুৱাহাটীতে থাকোঁ ভাড়া ঘৰত, কামত গৈছিলোঁ অলপ বনিহাট 17 মাইল, তাতে আমি কাম কৰি থাকোঁতে লকডাউন হৈ গ'ল। তাৰপৰা লকডাউনৰ বন্ধত থাকি থাকি এটা আমাৰ বেমাৰ হ'ল লগৰে মিস্ত্ৰী এটা, তাক তাতে ৰাখি ৰাখি আমি 3-4 দিনমান এনে থাকিছোঁ তাতে, একো কিবা হেৰি মেডিচিন পোৱা নাই কিবা নাই। তাৰপৰা কালি আমি খোজকাঢ়ি আহিছোঁ যোৰাবাদলৈ, তাতে আমি গেট পাছ দিয়া নাই। তাৰপৰা আমি অসম চৰকাৰৰ পৰা আমি এম্বুলেঞ্চ মাতিছোঁ, তাৰপিছত এম্বুলেঞ্চ যাই কিনে আমাক লৈ আহিছে। তাৰপৰা জি এম চিত গৈছোঁ, জি এম চিৰ পৰা আমাক টেষ্ট টুষ্ট কৰিছে, কৰাৰ পিছত কোৱাৰেণ্টাইনত পঠাই দিছে। এনেই হোম কোৱাৰেণ্টাইন দিছিলে আমাক, হোম কোৱাৰেণ্টাইনৰ পৰা এম্বুলেঞ্চে তাতে আমাক ৰাতি ঘৰ লৈ যোৱা নাই, তাৰপৰা আমাক ইয়াতে ৰাখি থৈ গৈছে। কৰোণা ভাইৰাছৰ সংক্ৰমণত যিহেতু সমগ্ৰ দেশতে লকডাউনৰ পৰিস্থিতি, আৰু এই পৰিস্থিতিত বহু বহিৰাগত শ্ৰমিক নিজৰ নিজৰ গন্তব্য জাগাতে স্থিৰ হৈ গৈছে। তেওঁলোক যিহেতু তেওঁলোকৰ কোনো ধৰণৰ কাম বৰ্তমান চলি থকা নাই, তেওঁলোক নিজৰ ঘৰলৈও উভতি যাব পৰা নাই, তেওঁলোকক অসম চৰকাৰৰ দ্বাৰা তেওঁলোকৰ সৌজন্যত ৰেড ক্ৰছ ছচাইটিয়ে এটা কেম্প ইয়াতে আয়োজন কৰিছে, য'ত নেকি 80জনতকৈও অধিক লোক ইয়াতে বসবাস কৰি আছে বৰ্তমান। এই পৰিস্থিতি যেতিয়ালৈকে ভাল নহয় তেওঁলোকক ইয়াতে সকলো ধৰণৰ সা সুবিধা ইয়াতে প্ৰস্তুত কৰা হৈছে। মই কেমেৰা পাৰ্চন অনুপৰ সৈতে মৃদুস্মিতা ডিডি।